নমস্কার সকলোকে পুনৰবাৰ স্বাগতম জানাইছো আজিৰ নতুন এটা ভিডিঅ'লৈ। আৰু সকলোৱে সুধি থকা বা সকলোৱে জানিবলগীয়া এটা টপিক হৈছে যে খাচী গাহৰি কিমান সোনকালে আপোনালোকে ডাঙৰ কৰিব পাৰিব বা ফেটেনিং গাহৰি আপোনালোকে 6 মাহত কেনেদৰে ডাঙৰ কৰি আপোনালোকে বিক্ৰী কৰিব লাগিব। আজি এই ভিডিঅ'টো সম্পূৰ্ণৰূপে জনাই যাম। এজন গাহৰি পালক মোৰ লগত আছে, তেখেতক সুধিম আৰু কিমান দিনত এজনী মানে বা এটা গাহৰি ফেটেনিং গাহৰি ৰেডি হয়, আপোনালোকে বেচিবৰ কাৰণে ৰেডি হয় বা কম সময়ত কেনেদৰে ডাঙৰ কৰিব আজি দেখাম। গতিকে ভিডিঅ'টো তেওঁলোকে চাই থাকিব আৰু যদি ভিডিঅ'টো চাই ভাল পায় তাৰ লাইক কৰিব আৰু চেনেলটোত নতুনকৈ আহিলে ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব। তেনেহ'লে বলক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এইকেইটা চাওক, এইকেইটা হৈছে সম্পূৰ্ণৰূপে খাচী গাহৰি অৰ্থাৎ ফেটেনিং গাহৰি। আৰু এই ফেটেনিং গাহৰিকেইটা কিমান দিনত মানে ইমানখিনি ডাঙৰ হৈছে আপোনালোকক জনাই আছোঁ আৰু কি দানা খুৱাই আছে আৰু কি পদ্ধতিত আপোনালোকেও ডাঙৰ কৰিব পাৰিব ইমানখিনি সকলোখিনি দেখাই আছোঁ। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকক, মই আপোনালোকক আজি টিপছ কেইটামান জনাই আছোঁ। এই টিপছকেইটা যদি আপোনালোকে পালন কৰে তেনেহ'লে আপোনাৰ গাহৰি এনেদৰে ডাঙৰ হ'ব। চাই থাকক ভিডিঅ'টো শেষলৈ। দুলালাক স্বাগতম জনাইছোঁ আমাৰ চেনেললৈ। নমস্কাৰ দুলালা, এবাৰ পইচাটো দি দিব, মই তথাপিও কৈ দিছোঁ। নমস্কাৰ, মোৰ নাম শ্ৰী দুলাল চন্দ্ৰ নাথ, ডিষ্ট্ৰিক্ট মৰিগাঁও, গাঁও হাবিবঙাবাৰী, আপোনাৰ জান মাৰ্কেট। আৰু আচলতে মই যিকেইটা আপোনালোকক খাচী দেখাইছিলোঁ এই দুলালদাৰ ফাৰ্মৰে হয়, আৰু দুলালদাৰে কি পদ্ধতিত মানে সেই খাচীকেইটা কি খুৱাইছে বা কিমান কেনেকৈ লালন কৰিছে আজি দুলালদাৰ মুখেৰে জানিব বিচাৰিম। আপোনালোকে হয়তো বহুতেই নাজানে যে খাচী গাহৰি 6 মাহত কেনেদৰে ডাঙৰ কৰিব পাৰি, এইখিনি কথা আপোনালোকে নাজানে। গতিকে যদিও মানে দুলালদা বেছিদিন হোৱা নাই তথাপি মানে বহুতখিনি এক্সপিৰিয়েঞ্চ হৈ গৈছে, গতিকে তেখেতৰ পৰা জানিব বিচাৰিম। দুলালদা এবাৰ কৈ দিয়ক যে খাচী গাহৰি হ'লে মানে কিমান দিনৰ পৰা কি খুৱাব লাগে আৰু ষ্টাৰ্টিঙৰ পৰা মানে শেষলৈ এবাৰ কৈ দিয়ক। একচুৱেলি ষ্টাৰ্টিংটো চাব লাগে কিয় কাৰণে, কাৰণ পোৱালি উইনিং কৰাৰ পোৱালি গোটটো চাব লাগে হয় প্ৰথম ষ্টাৰ্ট। তাৰপিছত আৰু খাদ্যটো ভাল যতন ধৰিব লাগে, ভাল উন্নতমানৰ খাদ্য খুৱাব লাগে। ধৰি লওক ভান এতিয়া যেনে মই এতিয়াতো ধৰক গডৰেজ খুৱাইছোঁ, মই ব্ৰেণ্ডটো উল্লেখ কৰা নাই যে গডৰেজো খুৱাব লাগিব। মই গডৰেজ যিহেতু ব্যৱহাৰ কৰি যিটো ৰিজাল্ট পাইছোঁ সেইটো কৈছোঁ। বৰ্তমানটো মই গডৰেজৰ ফিনিচাৰ যিটো প্লেট বুলি কয় ফিনিচাৰ ফিট, মই সেইটোৱে ষ্টাৰ্টিং কৰি আছোঁ। কমাৰ্চিয়েল ফিট ইউজ কৰি আছে, কি কি ইউজ কৰিছে আপুনি? মই বৰ্তমান গডৰেজৰ প্লেটটো ব্যৱহাৰ কৰি আছোঁ খাচীৰ কাৰণে। হয় হয়। আৰু এইটো আপুনি মানে ডেইলি কেইবাৰকৈ দি আছে? মই বৰ্তমান এক টাইমে দিওঁ দানা, কিন্তু এক টাইম দিলেও প্ৰতিটো গাহৰিক মই 2 কেজিকৈ দি আছোঁ। প্ৰতিটো গাহৰিক 2 কেজিকৈ দিয়ে? আৰু 2 কেজিকৈ দিবলৈ গ'লে আৰু এতিয়া আপুনি আপোনাৰ মানে কিমান দিন হৈছে যিকেইটা গাহৰি মই দেখালোঁ, কিমান দিন হৈছে এইকেইটা? এতিয়া বৰ্তমান এই গাহৰিকেইটা 6 মাহ ৰানিং হৈ আছে, 6 মাহ ক্ৰছ হোৱা নাই, 6 মাহ চলি আছে। 6 মাহত এতিয়া মানে লাইফ ৱেট কিমান মান আহিছে বাৰু? এতিয়াতো লাইফ ৱেট এইকেইটা আপোনাৰ 85 প্লাছ হ'ব। 85 প্লাছ মানে মাংস আপোনাৰ 55 কেজি প্লাছ আছে। হয়, এতিয়াতো সম্পূৰ্ণৰূপে বিকিবলগীয়া মানে হৈ গৈছে এইকেইটা? অঁ, এইকেইটা এৰিব পৰা হৈ গ'ল। যদি এৰিব পৰা হৈছে আৰু আপোনাৰ যদি এদিনত মানে 2 কেজিকৈ দানা খাইছে আৰু আপোনাৰ 6 মাহত মানে কিমানমান দানা কষ্টিং আহিছে এইকেইটা? কষ্টিংটো ধৰি লওক তেনেকৈ ক'ব গ'লে এতিয়া ষ্টাৰ্টিং মই 2 মাহৰ পৰা হৈছে খালি 2 কেজি ব্যৱহাৰ কৰা, তাৰ আগতো মই আপোনাৰ 1 কেজি 12 গ্ৰাম তেনেকৈ ব্যৱহাৰ কৰিছোঁ। এইটো হিচাপত চাব গ'লে মোটামুটি এটাত 8,000-8,500 মান কষ্টিং আহিব। 8,500 মান কষ্টিং আহে। আৰু এতিয়াতো মানে হেৰি গাহৰি লাইফ ৱেটৰ দাম কেনেকৈ হৈ আছে গাহৰি বৰ্তমান বজাৰখনত চাব গ'লে লাইফ ৱেটটো আমাৰ 220 টকা চলি আছে অসমত, মানে বাহিৰতো কৰিব নোৱাৰোঁ, কিন্তু এতিয়া আমাৰ ধৰি লওক সদ্যহতে জুপজাপে বিক্ৰী হয়। আৰু ষ্টাৰ্টিঙত আপুনি কি খোৱালে? ষ্টাৰ্টাৰ খুৱাইছে নেকি? ষ্টাৰ্টাৰ খুৱাইছিলোঁ। আৰু কিবা মানে মেডিচিন ইউজ কৰিব লাগে নেকি? মেডিচিন মানে তেনেকৈ খাচ মেডিচিন ইউজ কৰা নাই, এইটো মই চাহকফিলটো মাজে মাজে অলপ দিছোঁ। আৰু এইখনত কিবা ভেকচিন কিবা কিবি? ভেকচিন মই ফেটেনিঙত ভেকচিন মৰা নাই একো, ভেকচিন মৰা নাই। আৰু আপুনি মানে মিনাৰেল মিক্সাৰ বা কিবা এনেকৈ খুৱাইছে কিবা? ফেটেনিং গাহৰিত মই মিনাৰেল মিক্সাৰ দিয়া নাই, কিন্তু খালি চাৰ্কফিলটো মাজে সময়ে ব্যৱহাৰ কৰিছোঁ। এইটো দামটো দেখিছা? অঁ, এই দামটো ন, এইটো এবাৰ দেখাই দিব নেকি ওচৰত আহি? এইটো মেডিচিন ইউজ কৰিছেনে? হয়, এইটো এইটো কি হয়? এইটো চাৰ্কফিল, চাৰ্কফিল ন, পি ন, পি। এইটো মানে এইটো বস্তুটো কি হয়? এইটো এইটো আপোনাৰ ইয়াত আইৰণৰ কেলছিয়াম থাকে, গোটেইখিনি আছে, ডোজটো কি কি আছে ইয়াত লিখা থাকে। অঁ, ইয়াতে গোটেইখিনি লিখা আছে ন, কি কি বস্তু আছে মানে ইয়াতে গোটেইখিনি লিখা আছে। আৰু এইটো কেই লিটাৰ হয়? এইটো এইটো 5 কেজি। 5 কেজি ন, এইটো কি মানে বস্তুটো দেখাই দিয়কচোন বা কেনেকুৱা? এইটো মিঠৈ নিচিনা, এইটো লিকুইড। অঁ, লিকুইড আৰু ন, এইটো মানে কি দানাৰ লগত মিক্স কৰি খোৱা নেকি? মই এইটো পানীত দিওঁ, পানীত দামত দিওঁ। আৰু এইটো দাম কেনেকৈ লয় এইটো? এইটো ঠাই ভেদে দাম বেলেগ বেলেগ হ'ব, কিন্তু আৰু সদ্যহতে মই এইটো আপোনাৰ 1,100 টকা জানিছোঁ। 1,100 টকা 5 কেজি মানে 1,100 টকা লয়। আৰু আপুনি এই ফাৰ্মখন মানে ৱাশ্বিঙৰ ক্ষেত্ৰত কি ইউজ কৰি আছে এতিয়া বৰ্তমান? ৱাশ্বিঙত বৰ্তমান
সপ্তাহত দুবাৰ এবাৰ পটাছ ব্যৱহাৰ কৰি আছো, বাকী বেলেগ হেৰি কৰা নাই। এনেই চাইড স্প্ৰে কৰিছোঁ, পটাছ আৰু পটাছে ইউজ কৰিছোঁ মই মেক্সিমাম। আৰু মানে কি ফেডেনিঙৰ ক্ষেত্ৰত কিবা কিছুমান সাৱধানতা ল'ব লাগে, যি কি কি সাৱধানতা বা সেনেকুৱা কি প্ৰচেছ ল'ব লাগে এবাৰ সেইটো কৈ দিয়ক। ফেডেনিঙত ধৰি লওক সাৱধানতা মানে বিশেষকৈ খাদ্যটোৰ ওপৰত গুৰুত্ব বেছি ল'ব লাগে, আৰু খাদ্য যিমান পাৰে খুৱাব লাগে, মানে কম খাই বেছিকৈ খাইছে বুলি কমাই দিলেগৈ সেইটো তাত ধৰি লওক ৱেট গেইনটো কমি যায়গৈ। প্লাছ যিহেতু যদি জাক হিচাপত ৰাখে তেতিয়া ইটোৱে সিটোৰ ওপৰত উঠোতা হয়তো মানে এতিয়া ব্ৰিডিঙত কয়তো ফেডিঙত অলপ প্ৰচেছটো বেলেগ হয়, প্ৰচেছটো বেলেগ বৰ বিশেষ কষ্ট নহয় বাৰু। ব্ৰিডিঙত যিটো যিমান কেয়াৰ ল'ব লাগে ফেডিঙত ইমান কেয়াৰ নল'লেও হৈ যায়, কিন্তু চকু ৰাখিবই লাগিব। আৰু সিহঁতৰ ভেকচিন চেকচিন একো মাৰিব নালাগে নেকি? ভেকচিন মাৰিব লাগে, মই ভেকচিন মই ব্যৱহাৰ কৰাই নাই ফাৰ্মত, ভেকচিন কৰা নাই ন। আৰু এতিয়া মানে ছয় মাহত ধৰি লওক কষ্টিং আপুনি ক'লে কিমান, 8000 কষ্টিং আহে, আৰু 8000 কষ্টিঙত আপুনি মানে কিমানমান প্ৰফিট কিমানমান থাকিব বাৰু? যদি মানে কি ৰেটটো যদি আগৰ দৰে হয় তেনেহ'লে কিমানমান প্ৰফিট? আগৰ দৰে যদি ৰেট পোৱা যায় তেতিয়াহ'লে এতিয়া এটা গাহৰি দাম মোটামুটি 16000 দাম হৈ আছে। 16000 তাৰপিছতে এইটো মাইনাছ কৰিলে কষ্টিংটো 16000 আপুনি পোৱালি আনোতে কিমান টকা যাব? পোৱালি আনোতে 6000 যাব, 6000 আৰু ইফালে যাব ইপিনে এতিয়া ধৰি লওক 8000 কমাৰ্চিয়েল ফিট মই ব্যৱহাৰ কৰি আছোঁ কাৰণে ধৰি লওক 8000 মানে 14000 টকা খৰচ, আৰু আপুনি পাব কিমান? 16000 মানে 2000 টকা এটাহে লাভ হ'ব ছমাহত, হ'ব ছমাহত যদি মানে এতিয়া ছমাহ বুলি ক'ব গ'লে জন্মৰ পৰা ছমাহ, একচুৱেলি জন্ম উইনিং কৰাৰ পৰা চাব গ'লে চাৰিমাহে হয়, চাৰিমাহ হয়। আপুনি ধৰি লওক পুহিব লাগে চাৰিমাহ, চাৰিমাহ আচ্ছা কিনি আনিছে আঁতৰ কৰাৰ পিছত এতিয়া যিটো আছে মোক আছে ফেডেনিঙৰ কাৰণে, মাকৰ পৰা আঁতৰ কৰি যদি এইজটো চাব যাওঁ তেতিয়াহ'লে 4 মাহ বয়স হৈছে, আৰু যদি জন্মৰ পৰা ধৰা যায় তেতিয়া 6 মাহ হৈছে মানে। আচ্ছা আচ্ছা আচ্ছা, যদি মানে ফেডেনিঙত যদি অলপ টাইমটো মানে দীঘলকৈ মানে অলপ লং টাইম পুহে তেনেহ'লে লাভটো প্ৰফিটটো বেছি হয়, অঁ বেনিফিটটো বেছি হ'ব। যদি মানে শ্বৰ্ট টাইমত যদি বেচে তেনেহ'লে কমি যাব, কমি যায়। আচ্ছা আচ্ছা, এবাৰ আপুনি এবাৰ দেখাই দিয়কহি গাহৰিকেইটাৰ কোনকেইটা লাইভত কিমান আহিছে দল, এতিয়া দৰ্শকসকলক এবাৰ দেখাই দিওঁ আপোনাৰ ফেডেনিং গাহৰিকেইটা। এইখিনি বৰ্তমান মই খাচী হয়, প্ৰফিটটো আছে নে কি আপুনি কৈ দিব মানে? একচুৱেলি চাব গ'লে নিজৰ প্ৰডাকশ্যন মোৰ এতিয়া ধৰি লওক মোৰ প্লেচ আকৌ মোৰ নেক্সট আকৌ পোৱালি হোৱাৰ কাৰণে মোৰ জেগাটো যেতিয়া খালী লাগে মই সেইকাৰণে 6 মাহত মই বিক্ৰী কৰি দিওঁ, মানে জন্ম হোৱাৰ পৰা 6 মাহত মই বিক্ৰী কৰি দিওঁ। যদি আপোনালোকে কিনি গৈ ফেডেনিং মানে ব্যৱহাৰ কৰে তেতিয়াহ'লে এইখিনি বয়স বৰ্তমান 4 মাহ হৈছে, 4 মাহত কোনো বিক্ৰী নকৰে। আৰু আপোনালোকে নাই বুলি ক'লে 10 মাহ পুহিলে এইকেইটা গাহৰি 10 মাহ পুহিলে নাই বুলি ক'লে 25000 আহিব, আৰু তেতিয়া আপোনাৰ পোৱালি কচ আৰু আপোনাক দানা কষ্টিং চব মিলাই আপোনাৰ প্ৰায় 18000 টকা খৰচ হ'ব। তেতিয়া আপোনাৰ 18000 খৰচ কৰিলে এটা গাহৰি আপোনাৰ বজাৰ মাৰ্কেটত তেতিয়া আপুনি 25 বা 26000 টকা পাব, মানে 7000-8000 মানে প্ৰফিটেবল থাকিব হ'ব। এতিয়া মোৰ জেগা কম আৰু মোৰ বিশেষকৈ নতুন আকৌ নতুন জেনেৰেশ্যন পোৱালি যিহেতু আহিছে আকৌ সেইখিনি ফ্লেচ দিবৰ কাৰণে মই এইখিনি বেচিবই লাগিব, আৰু মই সেইকাৰণে নিজৰ প্ৰডাকশ্যন মই 6 মাহে ৰাখোঁ, 6 মাহত মই বিক্ৰী কৰি দিওঁ। ঠিক আছে বাৰু, আজি মানে ভিডিঅ'টো আপোনালোকক মই দেখাব বিচাৰিলোঁ যে দুলাল দাই কেনেদৰে ফেডেনিং গাহৰিক লালন পালন কৰিছে আৰু কিমান সোনকালে মানে গ্ৰ' হয়, আজি সেইটোৱে দেখালোঁ আপোনালোকক। আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ, আৰু এটা নতুন ভিডিঅ' সৈতে অতি সোনকালে আহিছোঁ, তেতিয়ালৈ বাই বাই।